নমস্কাৰ পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ মিনু ব্লগছৰ চেনেলটোত। তো আজি আমি গৈ আছোঁ ঠেঙাল মিউজিয়াম তিতাবৰত অৱস্থিত। তো আজি আমি প্ৰথমবাৰৰ বাবে গৈ আছোঁ। তো কি কি দেখোঁ আপোনালোকক মই দেখাই যাম। তো আহি আহি এতিয়া আমি দোষ কোম্পানীৰ ওচৰত পাইছোঁহি। ইয়াতে পাৰ্কিঙত ৰখোৱা হৈছে, কিবা কেইটামান বস্তু ল'বলৈ আছিলে, হৈ গ'ল বস্তু লোৱা। তো এতিয়া আমি ডাইৰেক্ট মিউজিয়ামতে লগ পাই আছোঁ। তো ফাইনেলি আমি পাইছোঁহি আৰু এয়া বাহিৰ ভাগ। দেখিছেনে কিমান ধুনীয়া এটা পৰিৱেশৰ মাজত এই মিউজিয়ামখন আছে। এয়া দেখিছেনে কিমান ধুনীয়া এটা পৰিৱেশ। তো যিসকলে নাই অহা তেওঁলোকে আহিব পাৰে, বহুত ধুনীয়া এটা জেগা হয়। তো আহি চাবহি পাৰিব, মই কৈছোঁৱে তিতাবৰতে আছে এইখন মিউজিয়াম। তো আমি এতিয়া ব'লকচোন চাই যাওঁ কি কিনো আছে। তো আমি এতিয়া এই ষ্টেপেদি গৈ আছোঁ। লিফ্টটো দি যাব পাৰে কিন্তু আমি লিফ্টেদি নগ'লোঁ। ইয়াৰ ভিতৰত ভিডিঅ' কৰা এলাও নকৰে। বাহিৰত আপোনালোকে কৰিব পাৰিব, ফটো মাৰিব পাৰিব, কিন্তু ভিতৰত এলাও নকৰে, চ' নকৰিলোঁ। তো আপোনালোকে নিজে আহি চাবহি। তো এফালে গ'লেই পাব খেলা স্থান, লিখা আছে ধুনীয়াকৈ। তো এয়া দেখিছেনে, আৰু ইয়াত সবচে ইণ্টাৰেষ্টিং চাবলগীয়া জেগাকেইটা হৈছে, জেগা মানে এখন মুভি, এয়া দেখিছেনে বাহিৰত মই আপোনালোকক দেখাই দিছোঁ, হৰৰ হাউচ আৰু 7D মুভি আছে। তো ভাবিছোঁ ট্ৰাই কৰি চাওঁ, আমিও গৈ চাওঁ কেনেকুৱা হয় আৰু আপোনালোকক দেখাম অলপ। আপোনালোকে দেখি গম পাইছে চাগে আমি ভিতৰত সোমাই বহুত নাৰ্ভাছ ফিল কৰিছিলোঁ, কাৰণ প্ৰথমবাৰ আহিছোঁ, সেইবাবে সম্পূৰ্ণ ভিডিঅ' কৰা নহ'ল। তো এইটো কাৰণে বেয়া নাপাব, আকৌ ছেকেণ্ডবাৰ গ'লে মই আপোনালোকক ফুল মুভিটো দিম। তো এতিয়া আমি 7D মুভি চাবলৈ আহিলোঁ। এয়া তো সম্পূৰ্ণকৈ ভিডিঅ'টো কৰা নহ'ল, কাৰণ মই যদি এফালে ভিডিঅ' কৰি থাকোঁ তেনেহ'লে ইণ্টাৰেষ্টটো নাপাম। তো সেইকাৰণে আপোনালোকে নিজে আহি চাব পাৰিব। তো আজি ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যদি ভাল লাগিল তেনেহ'লে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আজিলৈ বাই।